তুলসীৰ তলে তলে মৃগ পহুচৰে তাকে দেখি ৰামচন্দ্ৰই হৰধন ধৰে। আজি অসমীয়াৰ বাপতি হাহন কাতি বিহু আৰু কাতি বিহু উপলক্ষে গুৱাহাটী মহানগৰীৰ বিভিন্ন বজাৰত কাতি বিহুত প্ৰয়োজনীয় সকলোবিলাক সামগ্ৰী উপলব্ধ হৈছে। আৰু বিশেষকৈ দেখিবলৈ পোৱা যায় গাঁৱলীয়া সমাজত এইবিলাক সামগ্ৰী সুলভ, কিন্তু চহৰীয়া সমাজত যিহেতু সকলোৰে ব্যস্ততা, সকলোৰে সুবিধাৰ বাবে প্ৰত্যেক বছৰে দেখিবলৈ পোৱা যায় গুৱাহাটীৰ বজাৰসমূহত সকলোবিলাক প্ৰয়োজনীয় সামগ্ৰী উপলব্ধ হয়। এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটীৰ বামুনী মৈদামত, আৰু বামুনী মৈদামতো দেখিবলৈ পোৱা গৈছে সকলোবিলাক সামগ্ৰী উপলব্ধ হৈছে। বিশেষকৈ তুলসী পুলি, যিহেতু অসমীয়াৰ সমাজত পৰম্পৰাগতভাৱে তুলসী পুলি ৰোপণ কৰা হয়, ধূপ চাকি জ্বলোৱা হয়, বহুতে মাহ প্ৰসাদ আগবঢ়ায়, লগতে আকাশ বন্তি জ্বলায়, শস্যৰ পথাৰত বন্তি জ্বলায়, সকলোৱে সেৱা লয় যাতে শস্যখিনি ভাল হয়। সেইবাবে কাতি বিহু আজি সকলোৱে উদযাপন কৰিব। আৰু আপোনালোকক আজি বামুনী মৈদামৰ কিছু পৰিৱেশ দেখুৱাম, আৰু বিক্ৰেতাৰ সৈতে সকলৰ সৈতে কিছু কথা পাতিম, গ্ৰাহকসকলৰ সৈতে কিছু কথা পাতিম। প্ৰথমতে কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাই লৈছোঁ। বেলপাত, তুলসী, দুবৰি, পদুম, তুলসী গছ, তাৰপিছত হালধি আছে, মানকচু আছে, কলপাত আছে, ধানৰ কি আছে, এইটো ধান 10 টকা, আমপাত 10 টকা, এই ভেটো 10 টকা, তুলসী 10 টকা, দুবৰি 10 টকা, তামোল 5 টকা, এটা কলপাত 10 টকা, তুলসী গছ 20 টকা, কচু আদা 20 টকা, এইটো 20 টকা এক পিচ, এইটো পদুম 30 টকা, এইটো 50 টকা। বৰ্তমান অহা নাই, একজনে আহিছে, অহাত দেৰি হ'ল না, লাহে লাহে আহিব, পূজা গধূলিহে আৰু। বস্তুবিলাক এই মাছ খোৱাত বহে ফেঞ্চি বজাৰ, আৰু তামোলটো ঘৰৰ পৰা আনিছে, হাজো হাজো ৰাতিপুৱা আহিছোঁ প্ৰত্যেক বছৰে। আমি মই ইয়াতে গেন্দে ফুলৰ মালা বিক্ৰী কৰিছোঁ 40 টকাকে, আৰু ধানৰি আছে, তুলসী গছ আছে, তুলসী 20 টকাকে, ধানৰি 10 টকাকে পাৰ পিচ, আৰু চাকি আছে, চাকি 12 টকা, আৰু এইটো 5 টকাকে এক পিচত, 12 60 টকা, আৰু মিঠাতেল আছে, এনেকৈ আছে, কলিতা আছে, ধূপ আছে, কলিতা 10 টকাকে এক মুঠি, তামোল পাণ আছে, তামোল এটা আৰু পাণ দুপাত 10 টকা। গ্ৰাহক অলপমান আহি আছে, দুই এটা আহি আছে, আহি আছে, ইয়াত বহুত নানান ধৰণৰ বস্তু আছে, তুলসী আছে, ফুল আছে, চাকি আছে, ধূপ আছে, সিন্দুৰ আছে, পদুম ফুল আছে, নাৰিকল আছে, ডাৰ বেলপাত, চাকিবিলাক 5 টকা আছে, 10 টকাৰ আছে, আৰু ফুল সিন্দুৰ আছে 20 টকা, 10 টকা, ধূপ আছে 10 টকীয়া, 15 টকীয়া, তুলসী 20 টকা কৰি আছে।